কিন্তু চাবল পাৰিছে আপোনাৰ হেৰি গৈছিলে যোৰহাট টাউনত না চেৰাজান ল'বৰ কাৰণে আহিছোঁ 7:30 বজাত। এতিয়ালৈকে খোলা নাই, অৱশ্যে খুলিব। আমি নতুন নতুন আহিছোঁ, ইমানকৈ আওভাও নাজানো। মানে কি হ'ল, দেওবাৰ আৰু শনিবাৰে 10টা বজাৰ পৰা টিকেট দিয়ে। কালি আকৌ ক'লে কি, আগত ক'লে কি ফেমিলি মান চলি আছে, 7:30 পৰা দিয়ে। সেইকাৰণে আমি 7:30 গুচি আহিলোঁ, বৰষুণটো কমিছিলে। এতিয়া শুনিছোঁ কি দেওবাৰ আৰু শনিবাৰ আৰু দেওবাৰে 10টা বজাৰ পৰা টিকেটে 12টা বজালৈকে, তাৰপিছত নিদিয়ে। এতিয়া আমি বহি আছোঁ, মই 3 নম্বৰ পাইছোঁ, আমাৰ এই ককাজন 1 নম্বৰ পাইছে, আৰু সেই মানুহজনে পাইছে আপোনাৰ 2 নম্বৰ। এতিয়া বৰষুণটোও দি আছে, কেতিয়া খোলে আপোনাৰ চেৰাজামৰ কেন্দ্ৰটো নাজানো। চেৰাজামৰ ওচৰতে বহি আছোঁ অৱশ্যে, আৰু এতিয়া বৰষুণ দিছে, চাব পাৰিছে। বৰষুণটো ৰাতিকৈ দিলে ভাল, দিনত দিলে মানে বহুত মানে আপোনাৰ দিগদাৰ হয়, মানে কেনেকুৱা দিগদাৰ হয়, ব্যৱসায় কৰা মানুহ মানে আৰু বহুত মানে দোকান হেৰি যাবলৈ অসুবিধা হয়, মানুহৰ অফিচতে যাবলৈ দিগদাৰ হয়। আৰু তাৰ উপৰঞ্চি আপোনাৰ দেখিছে জানুৱাৰীকেইটা কেনেকুৱা চকে কাণে পৰি আছে। আৰু ইয়াত চা মানে আপোনালোকৰ যদি যোনবাৰ সুবিধা হয়, যদি আপোনালোকে এই চেৰাজামলৈ আহি পেলাই ঠেক ল'ব পাৰে। আৰু টাইমটো আপোনাৰ এনেই আপোনাৰ মনডেটো ফ্ৰাইডেলৈকে আপোনাৰ হেৰি 7:30 পৰা আপোনাৰ টিকেট দিয়া হয়, আৰু ছেটাৰডে টু ছানডে আপোনাৰ 10:30 পৰা মানে আপোনাৰ টিকেট দিয়া হয়। আৰু আমি নাজানো, আজি আহি পেলাই ফচি গ'লোঁ, আহিব লাগিছিলে আমি 9টা বজাত, কিন্তু আমি ইমান সোনকালে গুচি আহিলোঁ। তাৰোপৰি বৰষুণ দি আছিলে, বৰষুণটো বাৰু কাৰণে সোনকালে আহিলোঁ, এতিয়া বৰষুণটো কমা নাই। আৰু ওচৰতে আপোনাৰ চন্দ্ৰপ্ৰভা হস্পিটেলখনো আছে, চকুৰ অপাৰেশ্যন কৰিব পৰা, চকু বিশেষকৈ ধুনীয়াকৈ থাকে, চকু আয়ুষ্মান থাকিলে আপোনাৰ ফ্ৰী, আৰু নহ'লে প্ৰাইভেট হয় এইটো হস্পিটেলটো, যাৰ আয়ুষ্মান আছে সি চকুৰ কাৰণেও দেখা পাইছোঁ।